Dear students, today let's start some activities of lesson number 8, A Visit to Sivasagar. Activity 7B. Listen to the teacher read out the following passage and write it in your notebook. Listen to the teacher read out the following passage. Shikshake talot diya dofatu porhi diya tu huna. Read out mane porhi diya, following mane talot diya, passage mane dofa. And write it in your notebook. Aru ya tumar notebookot ba bohit likha. Tar mane tumar teacher e talot diya dofatu porhi jabo ba porhi hunabo aru tumalake ei dofatu tumalake nijor bohit likhibo lage. Tar mane etu dictation hoy, tumar teacher e tumak dictate kori jabo aru tumalake dictation likhibo leibo ba srutolipi ami okhomiya jak srutolipi buli ko srutolipi likhibo leibo. আহাচোন তেতিয়াহ'লে আমি পেছেজটো পঢ়ি লওঁ. উই ভিজিট প্লেচেছ ফৰ মেনি ৰিজনছ, আৰ ই এ এছ অ' এন এছ, চনছ ৰিজনছ. আমি ঠাইবোৰ পৰিদৰ্শন কৰোঁ বিভিন্ন কাৰণত, ৰিজন মানে কাৰণ. এ ভিজিট টু এন ইম্পৰ্টেণ্ট প্লেচ, আই এম ইম পি অ' আৰ টি পৰ্ট এ এন টি এণ্ড ইম্পৰ্টেণ্ট প্লেচ টিচাৰ্ছ আছ মেনি থিংছ. এটা গুৰুত্বপূৰ্ণ ঠাইৰ পৰিদৰ্শনে আমাক বিভিন্ন কথা শিকায় বা বহুতো কথা শিকায়। টিচ মানে টিচাৰ্ছ মানে শিকোৱা, দেই মেনি থিংছ বহুতো বস্তু। ইফ ইউ ভিজিট এ প্লেচ, যদি আমি এটা ঠাই পৰিদৰ্শন কৰোঁ, উই লাৰ্ণ এবাউট ইটছ হিষ্ট্ৰী, এইচ আই এছ হিছ টি অ' আৰ ৱাই টৰি হিষ্ট্ৰী, চি ইউ এল কাল টি ইউ আৰ ই চাৰ কালচাৰ এণ্ড দ্য লাইফ ষ্টাইল অফ পিপল। যদি আমি এখন ঠাই পৰিদৰ্শন কৰোঁ, আমি ইয়াৰ ইতিহাস, সংস্কৃতি আৰু জীৱন ধাৰণৰ প্ৰণালীৰ বিষয়ে বা সেই ঠাইৰ মানুহৰ জীৱন ধাৰণৰ প্ৰণালীৰ বিষয়ে জানিব পাৰোঁ। লাৰ্ণ মানে শিকা। ইট হেল্পছ আছ টু ন' আৰ ছেল্ফছ বেটাৰ, ইয়ে আমাক নিজকে নিজে ভালদৰে জনাত সহায় কৰে। বেটাৰ মানে ভালদৰে, আৱাৰ ছেল্ফছ মানে আমাক নিজকে নিজে, অ' ইউ আৰ আৱাৰ এছ ই এলছ ভি ই এছ ছেল্ফছ আৱাৰ ছেল্ফছ। Visiting places gives us immense happiness. I-double-M-E-N-S-E, immense, immense মানে প্ৰবল, প্ৰচুৰ। Happiness, H-double-P-I, happy, N-E-double-S-ness, happiness, happiness মানে আনন্দ। ঠাইবোৰ পৰিদৰ্শনে বা ঠাইবোৰৰ পৰিদৰ্শনে আমাক প্ৰচুৰ আনন্দ দিয়ে। We get to see new things, আমি নতুন বস্তু দেখিবলৈ পাৰোঁ বা চাব পাৰোঁ। In addition, লগতে ইন এডিশ্যন মানে লগতে, উই মিট নিউ পিপল এণ্ড লাৰ্ণ নিউ থিংছ, আমি নতুন মানুহ লগ পাওঁ আৰু নতুন বস্তু শিকোঁ। লাৰ্ণ মানে শিকা। তো এইখিনি তোমালোকক জাষ্ট মই অসমীয়া এনে তোমালোকে জানিবলৈ মই ভাঙনি কৰি দিলোঁ। তোমালোকৰ টিচাৰে এইখিনি মাতি যাব আৰু তোমালোকে ডিক্টেশ্যনটো নিজৰ বহীত লিখি যাব লাগিব। এক্টিভিটি 8, লেটছ ৰিড দ্য ফলোৱিং পেছেজ ফ্ৰম দ্য টেক্সট এণ্ড ফাইণ্ড আউট দ্য ডিছক্ৰাইবিং ৱৰ্ডছ এণ্ড আণ্ডাৰলাইন দেম। Let's read the following passage, talot dia dofatu bola porhu, from the text, textur pora ba paktur pora, and find out aru bisari uliyao the describing words por ba bornonamula khabda por, and underline them, aru hihotok ba hi borok underline kora ma talot sin dia. Describing words or bikha ami agote agor klasotu paye hisu, তৃতীয় শ্ৰেণীটো আমি পাইছিলোঁ নহয় জানো। ডিছক্ৰাইবিং ৱৰ্ডছ মানে কি আছিলে, যিবিলাক ৱৰ্ডে তাৰমানে কিছুমান বস্তুৰ বিষয়ে বিশেষকৈ বুজায়। ধৰি ল'লা বিউটিফুল ফ্লাৱাৰ, বিউটিফুল বাটাৰফ্লাইজ, তাৰপিছত ৰেড এপল, ৰেড বেলুন, সেনেকুৱা তাৰমানে যি এতিয়া ফ্লাৱাৰ্ছৰ বিষয়ে, ফ্লাৱাৰবিলাক কেনেকুৱা, বিউটিফুল ফ্লাৱাৰটোৰ বিষয়ে বৰ্ণনা কৰিছে। বেলুনটো কেনেকুৱা, ৰেড ৰেড বেলুন বুলি, বেলুনটোক ৰেড বুলি বৰ্ণনা কৰিছে। তো সেইবিলাক হৈছে ডিছক্ৰাইবিং ৱৰ্ডছ। আহা এতিয়া আমি এই পেছেজটো চাই লওঁ। দেই ৱেৰ এমেজড টু চি দ্য বিউটিফুল ৰংঘৰ অন দেয়াৰ ৱে টু জয়সাগৰ। তেওঁলোকে তেওঁলোকৰ জয়সাগৰলৈ যোৱাৰ বাটত ধুনীয়া ৰংঘৰটো চাই আচৰিত হৈছিল বা বিস্মিত হৈছিল। ইয়াতে আমি এটা ডিছক্ৰাইবিং ৱৰ্ডছ পাইছোঁ, কি বিউটিফুল ৰংঘৰ, ৰংঘৰটো কেনেকুৱা, বিউটিফুল, বিউটিফুল পালোঁনে, ইয়াতে আণ্ডাৰলাইন কৰিবা। তাৰপিছত লং এগো দ্য কিংছ এণ্ড দেয়াৰ কোৱাৰ্টিয়াৰ্ছ ৱাচড গেমছ এণ্ড স্পৰ্টছ ডান্সেছ এণ্ড ফাইটছ ফ্ৰম দিছ মনুমেণ্ট। বহু বহু বছৰ আগতে
ৰজাসকলে আৰু তেওঁলোকৰ সভাসদসকলে খেল ধেমালি নৃত্য আৰু যুঁজ এই মনুমেণ্টটোৰ পৰা বা এই কীৰ্তিস্তম্ভটোৰ পৰা চাইছিল। ইয়াত আমি এটা ডিস্ক্ৰাইবিং ৱৰ্ড পাইছোঁ, লং। এগো মানে আগতে, লং এগো মানে বহুদিন আগতে। নেক্সট লাইনটো চাওঁ। ৰীতা এণ্ড ৰমেন অলছো স্পেণ্ড চাম টাইম এট দ্য ৱাণ্ডাৰফুল তলাতল ঘৰ। ৰীতা আৰু ৰমেনেও কিছু সময় আশ্চৰ্যকৰ বা বিস্ময়কৰ তলাতল ঘৰত কটাইছিল। স্পেণ্ড কৰা মানে কটোৱা। ইয়াতে আমি এটা ডিস্ক্ৰাইবিং ৱৰ্ড পাইছোঁ কি, ৱাণ্ডাৰফুল। ৱাণ্ডাৰফুল তলাতল ঘৰ, বিস্ময়কৰ তলাতল ঘৰ। তলাতল ঘৰটো কেনেকুৱা, ৱাণ্ডাৰফুল, হয়নে নাই? তো এইটো আমি কি কৰিব লাগিব, আণ্ডাৰলাইন কৰিব লাগিব। তাৰপিছত আছে দে এডমায়াৰ দ্য ভাষ্ট জয়সাগৰ টেংক। এডমায়াৰ কৰা মানে প্ৰশংসা কৰা। তেওঁলোকে বিশাল জয়সাগৰ পুখুৰীৰ প্ৰশংসা কৰিছিল। এতিয়া জয়সাগৰ পুখুৰীটো কেনেকুৱা, ভাষ্ট, নহয় জানো, বিশাল। সেইকাৰণে ইয়াত আণ্ডাৰলাইন দিব লাগিব, এইটো এটা ডিস্ক্ৰাইবিং ৱৰ্ড পালোঁ। দেয়াৰ আংকল নেৰেটেড টু দেম দ্য ষ্টৰি অফ জয়মতী এণ্ড দ্য ফেমাছ কিংছ অফ দ'জ ডিষ্টেণ্ট ডেইজ। তেওঁলোকৰ আংকলে তেওঁলোকক জয়মতীৰ আৰু সেই সময়ৰ বিখ্যাত ৰজাসকলৰ সাধু বৰ্ণনা কৰিছিল বা কৈছিল। ঠিক আছে, নেৰেট কৰা মানে বৰ্ণনা কৰা। ইয়াতে আমি এইটো লাইনত দুটা ডিস্ক্ৰাইবিং ৱৰ্ড পাইছোঁ। এটা হৈছে ফেমাছ কিংছ, কিংছবোৰ কেনেকুৱা আছিলে, ৰজাবোৰ কেনেকুৱা আছিলে, বিখ্যাত আছিল, ফেমাছ, হয়নে নাই? ইয়াতে আণ্ডাৰলাইন কৰিব লাগিব, এইটো এটা ডিস্ক্ৰাইবিং ৱৰ্ড পালোঁ। আৰু এটা ডিস্ক্ৰাইবিং ৱৰ্ড কি আছে, ডিষ্টেণ্ট ডেইজ। ডেইজ কেনেকুৱা, বহুত দূৰ দূৰণি, ডিষ্টেণ্ট মানে দূৰৰ, এইটো তাৰমানে অতীতৰ বুজাইছে। কেনেকুৱা দিনৰ, অতীতৰ দিনৰ, সেইকাৰণে ইয়াতে আণ্ডাৰলাইন হ'ব। ঠিক আছে, আমি এইকেইটা এই পেছেজটোত ডিস্ক্ৰাইবিং ৱৰ্ডছ পালোঁ। এইবাৰ ইয়াৰ লগত ৰিলেটেড কেইটামান কুৱেশ্যন আছে, আমি সেই কুৱেশ্যনখিনি চাই লওঁ। নাও চিন্স দেট ইউ হেভ আইডেণ্টিফাইড দ্য ডিস্ক্ৰাইবিং ৱৰ্ডছ, মেক চেণ্টেন্সেছ উইথ চাম অফ দেম। এতিয়া যিহেতু চিন্সে ইয়াতে যিহেতু বুজাইছে, এতিয়া যিহেতু তোমালোকে ডিস্ক্ৰাইবিং ৱৰ্ডছ আইডেণ্টিফাই কৰিব পাৰিছা বা বিচাৰি উলিয়াইছা, চিহ্নিত কৰি উলিয়াইছা, মেক চেণ্টেন্সেছ উইথ চাম অফ দেম, সেইবিলাকৰ কিছুমানেৰে এতিয়া তোমালোকে বাক্য সাজা, মেক চেণ্টেন্স কৰা। ওৱান ইজ ডান ফৰ ইউ, এটা তোমালোকৰ কাৰণে কৰি দিয়া হৈছে। চাবা ইয়াতে কি দিছে, ফাৰ্ষ্ট এটা দিছে ডিষ্টেণ্ট, আমি পাইছিলোঁ ন ডিষ্টেণ্ট ডেইজ, এইটো ডিস্ক্ৰাইবিং ৱৰ্ডটোৰে এটা চেণ্টেন্স কৰিছে। হি ইজ মাই ডিষ্টেণ্ট ৰিলেটিভ, তেওঁ মোৰ দূৰ সম্পৰ্কীয় হয় বা দূৰ সম্পৰ্কীয় আত্মীয়, ৰিলেটিভ মানে আত্মীয়। এতিয়া আমি বিউটিফুল পাইছিলোঁ, বিউটিফুল লিখি পেলাই আমি ইয়াতে এটা চেণ্টেন্স লিখিব পাৰোঁ, দ'জ আৰ বিউটিফুল ফ্লাৱাৰ্ছ। তাৰপিছত আমি ৱাণ্ডাৰফুল পাইছিলোঁ এটা ৱৰ্ড, ৱাণ্ডাৰফুল। টুডে উই হেভ স্পেণ্ড এ ৱাণ্ডাৰফুল ছানডে। তাৰপিছত দুই নম্বৰত আমি ভাষ্ট লিখিব পাৰোঁ, আই লাইক টু চি দ্য ভাষ্ট নাইট স্কাই উইথ ষ্টাৰ্ছ। এক্টিভিটি নাইন, লেটস রিড অ ফোন কনভার্সেশন বিটুইন রীতা এন্ড তানিয়া। বোলা রীতা আর তানিয়ার মাজত হওয়া এটা ফোনের বার্তালাপ পড়ো। কনভার্সেশন মানে বার্তালাপ, বিটুইন মানে দুজনের মাজত বুঝায়। ঠিক আছে, এটা চাও রীতা আর তানিয়ার মাজত বার্তালাপখিনি বা ফোনের কনভার্সেশনখিনি। তানিয়া, হ্যালো রীতা, আর ইউ ব্যাক ফ্রম শিবসাগৰ? তানিয়া সুধিছে, হ্যালো ৰীতা, তুমি শিৱসাগৰৰ পৰা ঘূৰি আহিছানে? ৰীতা, য়েছ ডিয়াৰ, উই কেম বেক লাষ্ট ফ্ৰাইডে। হয় ডিয়াৰ বুলি কৈছে, আমি যোৱা শুক্ৰবাৰে ঘূৰি আহিছিলোঁ, লাষ্ট ফ্ৰাইডে মানে যোৱা শুক্ৰবাৰে। তানিয়া, আই ফিল আই হেভ মিছড আ গ্ৰেট চান্স। তানিয়াই কৈছে, মই অনুভৱ কৰিছোঁ মই এটা খুব ডাঙৰ, গ্ৰেট মানে ডাঙৰ, চান্স মানে সুযোগ, এটা খুব ডাঙৰ সুযোগ হেৰুৱাইছোঁ, মিছ কৰা মানে হেৰুৱা। ৰীতা, ভেৰি ট্ৰু তানিয়া। ৰীতাই কৈছে, একেবাৰে সঁচা কথা তানিয়া। আই আস্কড ইউ টু গো উইথ আছ বাট ইউ কুডেণ্ট। মই তোমাক আমাৰ লগত যাবলৈ কৈছিলোঁ বা সুধিছিলোঁ, কিন্তু তুমি যোৱা নাছিলা। চ' আই ৱেণ্ট এলোন উইথ মাই পেৰেণ্টছ। সেইকাৰণে মই মোৰ পেৰেণ্টছৰ লগত বা মা দেউতাৰ লগত অকলে গুচি গৈছিলোঁ, এলোন মানে অকলে। তানিয়া, আই ৰিয়েলি ফিল বেড এবাউট ইট। মই সঁচাকৈ ইয়াৰ বাবে বৰ দুখিত। মাই মাদাৰ ছাডেনলি ফেল ছিক। মোৰ মা হঠাতে
অসুস্থ হৈ পৰিছিল এছ ইউ ডাবল ডি ই এন ছাডেন এল ৱাই লি ছাডেনলি ছাডেনলি মানে হঠাতে ছিক মানে অসুস্থ আই ডিচাইডেড টু ষ্টে উইথ হাৰ মই তেখেতৰ লগত থাকিবলৈ সিদ্ধান্ত লৈছিলোঁ ডিচাইডেড মানে সিদ্ধান্ত লোৱা এণ্ড হেন্স আই কুডেণ্ট গ' আৰু সেইবাবে মই যাব পৰা নাছিলোঁ ৰীতা নো প্ৰব্লেম ৰীতাই কৈছে কোনো কথা নাই উই উইল প্লেন এনাডাৰ ভিজিট চুন চুন মানে সোনকালে আমি সোনকালে অন্য এটা এনাডাৰ মানে অন্য এটা ঠাই ফুৰিবলৈ প্লেন কৰিম বা পৰিকল্পনা কৰিম এনিৱে হাউ ইজ ইয়'ৰ মাদাৰ নাও যিয়ে নহওক এতিয়া তোমাৰ মা কেনে আছে তানিয়া শ্বি ইজ বেটাৰ নাও এণ্ড চ' আই এম হেপ্পী তানিয়াই কৈছে এতিয়া তেখেত আগতকৈ ভালে আছে আৰু সেইবাবে মই সুখী নেক্সট টাইম আই ৱণ্ট মিছ আ চান্স টু গ' অন ছাচ এ জাৰ্ণি উইথ ইউ অহাবাৰ মই তোমালোকৰ লগত যোৱাৰ এনে সুযোগ আৰু নেহেৰুৱাওঁ আণ্ডাৰলাইন দ্য ৱৰ্ডছ শ্ব' এণ্ড বাট এণ্ড হেন্স ইন দ্য এবভ কনভাৰ্চেশ্যন ওপৰত দিয়া কনভাৰ্চেশ্যনৰ পৰা শ্ব' এণ্ড বাট আৰু হেন্স লিখা ৱৰ্ডছবোৰত আণ্ডাৰলাইন কৰা তাৰমানে এইমাত্ৰ আমি ওপৰত যে পঢ়ি আহিলোঁ কনভাৰ্চেশ্যনটো তাতে আমি শ্ব' এণ্ড বাট আৰু হেন্স য'ত লিখা আছে সেইবিলাকত আমি আণ্ডাৰলাইন কৰিব লাগে দে আৰ অল লিংকাৰ্ছ অফ চেণ্টেন্সেছ এণ্ড এক্সপ্লেইন হোৱাই ছামথিং হেপেণ্ড অৰ ডিডণ্ট হেপেন সেইবোৰ হৈছে কি গোটেইবিলাক সেইবোৰ হৈছে লিংকাৰ্ছ মানে সংযোগকাৰী অফ চেণ্টেন্সেছ বাক্যবোৰৰ এণ্ড এক্সপ্লেইন আৰু বৰ্ণনা কৰে বা বিশদভাৱে কয় হোৱাই ছামথিং হেপেণ্ড অৰ ডিডণ্ট হেপেন কিয় কিবা এটা ঘটিছে বা ঘটা নাই দে অলৱেজ শ্ব' এ কজ এণ্ড এফেক্ট ৰিলেশ্যনশ্বিপ তেওঁলোকে সদায় এটা কাৰণ আৰু তাৰ ফলাফলৰ সম্পৰ্কটো দেখুৱায় তাৰমানে ইয়াতে যে আমি শ্ব' এণ্ড বাট আৰু হেন্স পাইছোঁ এইবিলাক কি চেণ্টেন্সৰ লিংকাৰ হয় মানে বাক্য দুটা বাক্য মানে সংযোগকাৰী হয় এইবিলাক এই গোটেইকেইটা ৱৰ্ডছ আৰু এইবিলাকে কি কৰে কি বুজায় কিবা এটা বস্তু কিয় ঘটিছে বা কিয় ঘটা নাই সেই উত্তৰটো যেতিয়া আমি দিবলৈ যাওঁ তেতিয়া এইবিলাক ব্যৱহাৰ কৰা হয় আৰু এইবিলাকে সদায় কাৰণটো আৰু তাৰ ফলাফলটোৰ মাজত এটা সম্পৰ্ক স্থাপন কৰে আচলতে এই এক্সাম্পলবিলাক চালে আমি ভালদৰে গম পাম ইয়াতে চোৱা শ্ব' তানিয়া কুড নট গ' তানিয়া যাব পৰা নাছিল ৰীতা শ্ব' ৰীতা ৱেণ্ট এলোন উইথ হাৰ পেৰেণ্টছ সেইকাৰণে ৰীতা তাৰ পেৰেণ্টৰ লগত অকলে গৈছিল তানিয়া যাব পৰা নাছিল দেই তানিয়া যাব পৰা নাছিলে সেইকাৰণে ৰীতাই তাৰ পেৰেণ্টছৰ লগত অকলে গৈছিলে এই দুটা যদি আমি অকলে এনে পঢ়োঁ তেতিয়াহ'লে আমাৰ ইয়াৰ একো অৰ্থ নুবুজাব কিন্তু শ্ব'টো লগাই দিয়াৰ লগে লগে আমি বুজি পাম আচ্ছা তানিয়া যিহেতু যাব পৰা নাই সেইকাৰণে ৰীতাই অকলে তাৰ পেৰেণ্টছৰ লগত গুচি গৈছে বুজি পাইছা তে এই শ্ব'টোৱে লিংকাৰ হিচাপে কাম কৰিছে নাই চেণ্টেন্সটোত কৰিছে নহয় জানো আৰু এইটোৱে শ্ব'টোৱে বুজাইছে যে কিয় এই বস্তুটো কিয় ঘটিছে ৰীতাই অকলে কিয় যাব লগা হৈছে হয়নে এই শ্ব'টোৰে গম পোৱা গৈছে তাৰপিছত চাওক এইটোৱে দিছে তানিয়া কুড নট গ' চ' ৰীতা ৱেণ্ট এলোন উইথ হাৰ পেৰেণ্টছ নেক্সটটো দিছে মাই মাদাৰ ছাডেনলি ফেল ছিক আই ডিচাইডেড টু ষ্টে উইথ হাৰ মোৰ মায়ে হঠাতে অসুস্থ হৈ পৰিছিল মই তেওঁৰ লগত থাকিবলৈ সিদ্ধান্ত লৈছিলোঁ তে এইটোক যদি আমি হেন্সাৰে লগাই দিওঁ তেতিয়া বাক্যটো বুজিবলৈ সুবিধা হয় মোৰ মাদাৰ হঠাতে ছিক হৈ পৰিছিলে সেয়েহে মই তেওঁৰ লগত থাকিবলৈ সিদ্ধান্ত লৈছিলোঁ নহয় জানো তো হেন্সটো লগাই দিয়াৰ লগে লগে আমি অৰ্থটো ভালকৈ বুজি পোৱা হ'লোঁ তাই কিয় তাৰ মাকে ছাডেনলি ফিল ছিক বেমাৰ হৈ গৈছিলে তাই ঘৰত থাকিছিলে সেইকাৰণে তাই ঘৰত থাকিছিলে হয়নে এই হেন্সটোৰে সেইটো বস্তুটো বুজোৱা গৈছে আৰু সেইকাৰণে এইটো এটা লিংকাৰৰ নিচিনা কাম কৰিছে নহয় জানো মাই মাদাৰ ছাডেনলি ফিল ছিক হেন্স আই ডিচাইডেড টু ষ্টে উইথ হাৰ নাও মেক আ চেণ্টেন্স ইউজিং ইচ অফ দ্য ফলোয়িং এতিয়া মেক এ চেণ্টেন্স এটা বাক্য সাজা ইউজিং ব্যৱহাৰ কৰি ইচ অফ দ্য ফলোয়িং তলত দিয়া প্ৰত্যেকটো তাৰমানে তলত কেইটামান ৱৰ্ডছ তোমালোকে দেখিছা এই ৱৰ্ডছবিলাকেৰে প্ৰত্যেকটোৰে এটা এটাকৈ চেণ্টেন্স ফ্ৰেম কৰিব লাগে বা বাক্য ৰচনা কৰিব লাগে
Remember to use capital letters, commas and full stops in the appropriate places. appropriate মানে উপযুক্ত তার মানে তোমালোকে ক্যাপিটেল লেটার কমা আর ফুল স্টপ মানে দাড়ি উপযুক্ত স্থানত বহাবলৈ মনত ৰাখিবা ৱৰ্ডছবোৰ হৈছে এণ্ড আৰু বাট কিন্তু হেন্স সেইবাবে সো সেইকাৰণে দেয়াৰ ফৰ মানেও সেইকাৰণে তো এইকেইটাৰে তোমালোকে চেণ্টেন্স ফ্ৰেম কৰিব লাগে ইয়াতে মই মোৰ ফালৰ পৰা কেইটামান চেণ্টেন্স মই ইয়াতে ফ্ৰেম কৰি দেখাইছোঁ তোমালোকে নিজৰ ফালৰ পৰা চেষ্টা কৰিবা এক্টিভিটি 10 লেটছ প্ৰেক্টিছ পাংচুৱেশ্যন ওৱান্স এগেইন PUNCTUATION পাংচুৱেশ্যন ওৱান্স এগেইন বোলা পাংচুৱেশ্যন পুনৰ আৰু এবাৰ প্ৰেক্টিছ কৰোঁ বা অভ্যাসন কৰোঁ ওৱান্স এগেইন মানে আৰু এবাৰ বা পুনৰাই ৰাইট দ্য ফলোৱিং পেছেজ ইন ইয়ৰ নোটবুক তলত দিয়া পেছেজটো বা দফাটো তোমাৰ নোটবুকত লিখা ইউজ কেপিটেল লেটাৰ্ছ কমাছ এণ্ড ফুল ষ্টপছ কাৰেক্টলি কেপিটেল লেটাৰ কমা আৰু ফুল ষ্টপ শুদ্ধকৈ ব্যৱহাৰ কৰা ইয়াতে পাংচুৱেশ্যন মানেই হৈছে কি চববিলাক ক'ত কেপিটেল লেটাৰ হ'ব ক'ত স্মল লেটাৰ হ'ব ক'ত কমা হ'ব ক'ত ফুল ষ্টপ হ'ব সেইবিলাক চাই চাই বহোৱা সেইটোকে পাংচুৱেশ্যন বুলি কয় দেই ঊৰ্ধকমা ক'ত হ'ব তো আহা আমি চেণ্টেন্সবিলাক চাই লওঁ গুৱাহাটী ইজ এ ফেমাছ চিটি ইট ইজ দ্য গেটৱে অফ নৰ্থ ইষ্ট দ্য চিটি ইজ চিটুৱেটেড অন দ্য বেংক অফ দ্য মাইটি ব্ৰহ্মপুত্ৰ গুৱাহাটী ইজ ফেমাছ ফৰ চৰাইঘাট ব্ৰিজ কামাখ্যা টেম্পল গুৱাহাটী ইউনিভাৰ্চিটি চায়েন্স মিউজিয়াম গুৱাহাটী প্লেনেটৰিয়াম এটচেট্ৰা গুৱাহাটী ইজ এ প্লেচ অফ হিষ্টৰিক ইম্পৰ্টেঞ্চ ইট ইজ দ্য কেপিটেল চিটি অফ আৱাৰ ষ্টেট উই অল লাভ দিছ ৱণ্ডাৰফুল চিটি ষ্টুডেণ্টছ তোমালোকে ইয়াতে মন কৰিছা মই ইয়াতে ক'ৰ চেণ্টেন্সটো পঢ়ি যাওঁতে মই ক'ৰবাত ক'ৰবাত অলপ বেছি সময় ৰৈছোঁ আৰু ক'ৰবাত মই অকণমান সময় ৰৈছোঁ য'ত মই বেছি সময় ৰৈছোঁ তাত ফুল ষ্টপ হ'ব আৰু য'ত মই অলপ অলপ সময় ৰৈছোঁ তাত কমা বহিব বা কমাটো ক'ত বহে যেতিয়া বহুতকেইটা অপশ্যন থাকে তেতিয়া সেই অপশ্যনবিলাকৰ মাজত কমা বহে আৰু বাক্যৰ ফাৰ্ষ্ট এইটো যিটো মনত ৰাখিবলগীয়া কোনো এটা চেণ্টেন্সৰ ফাৰ্ষ্ট লেটাৰটো কেপিটেল লেটাৰ হয় সদায় আৰু নাম বুজোৱা যদি কিবা ৱৰ্ডছ আছে নেমিং ৱৰ্ডছ যাক কয় যেনে ঠাইৰ নাম হওক মানুহৰ নাম হওক বাৰৰ নাম হওক মন্দিৰৰ নাম হওক দেই সেইবিলাক সদায় য'তেই নাথাকক কিয় চেণ্টেন্সৰ মাজত হওক আগত থাকক লাষ্টত থাকক য'তেই নাথাকক কিয় ফাৰ্ষ্ট লেটাৰটো নামৰ সদায় কেপিটেল লেটাৰ হ'ব এতিয়া ইয়াতে মই তোমালোকক কৈ যাম গুৱাহাটীৰ এটা ঠাইৰ নাম সেইকাৰণে গুৱাহাটীৰ যিটো ডাঙৰ হাতৰ হ'ব ঠিক আছে তাৰোপৰি বাক্যৰ প্ৰথম আখৰটো সদায় কেপিটেল লেটাৰ হয় সেই ক্ষেত্ৰতো কেপিটেল লেটাৰ হ'ব কিন্তু এইটো আচলতে কেপিটেল লেটাৰ হ'ব যিটো এখন ঠাইৰ নাম হিচাপে তো গুৱাহাটী ইজ এ ফেমাছ চিটি এইখিনিলৈকে আহিলে এইটো এটা বাক্য এটা চেণ্টেন্স এটা শেষ হ'ল ইয়াতে ফুল ষ্টপ হ'ব ফুল ষ্টপৰ পিছত যিটো নেক্সট চেণ্টেন্স ষ্টাৰ্ট হ'ব এই চেণ্টেন্সটোৰ ফাৰ্ষ্ট লেটাৰটো হৈছে আই আইটো কেপিটেল লেটাৰ দিব লাগিব ইট ইজ দ্য গেটৱে অফ নৰ্থ ইষ্ট নৰ্থ ইষ্ট এটা এৰিয়াৰ নাম বুজাইছে সেইকাৰণে নৰ্থ ইষ্টৰ এনটো কেপিটেল লেটাৰ হ'ব ইয়াতে ফুল ষ্টপ এইটো এটা চেণ্টেন্স শেষ হৈ যাব তাৰপিছত আকৌ যেতিয়া নতুন চেণ্টেন্স ষ্টাৰ্ট হ'ব তাৰ ফাৰ্ষ্ট লেটাৰটো কেপিটেল হ'ব ফাৰ্ষ্ট লেটাৰ হৈছে টি টিটো কেপিটেল হ'ব দ্য চিটি ইজ চিটুৱেটেড অন দ্য বেংক অফ দ্য মাইটি ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ এখন নদীৰ নাম সেইকাৰণে ব্ৰহ্মপুত্ৰৰ বিটো কেপিটেল হ'ব ফুল ষ্টপ গুৱাহাটী আকৌ এইটো জি কেপিটেল ইজ ফেমাছ ফৰ চৰাইঘাট ব্ৰিজ চৰাইঘাট ব্ৰিজ এখন দলঙৰ নাম সেইকাৰণে চৰাইঘাটৰ এছ আৰু ব্ৰিজৰ বিটো কেপিটেল লেটাৰ হ'ব কমা বহিব কামাখ্যা টেম্পল মন্দিৰৰ নাম সেইকাৰণে কামাখ্যাৰ কে আৰু টেম্পলৰ টিটো কেপিটেল দিম আমি কমা গুৱাহাটী ইউনিভাৰ্চিটি এখন ইউনিভাৰ্চিটিৰ নাম গুৱাহাটী ইউনিভাৰ্চিটি সেইকাৰণে গুৱাহাটী ইউনিভাৰ্চিটিৰ জিটো কেপিটেল হ'ব ইউনিভাৰ্চিটিৰ ইউটো কেপিটেল হ'ব কমা চায়েন্স মিউজিয়াম এইটো এটা ঠাইৰ নাম চায়েন্স মিউজিয়াম ঠাই মানে তাৰকা গৃহ বুজাইছে তো এইটো এছটো কেপিটেল হ'ব এমটো কেপিটেল হ'ব তাৰপিছত গুৱাহাটী প্লেনেটৰিয়াম ইয়াতে গুৱাহাটীৰ জিটো আৰু প্লেনেটৰিয়ামৰ পিটো কেপিটেল হ'ব এক্সেট্ৰা ফুল ষ্টপ ইয়াতে ফুল ষ্টপ এক্সেট্ৰাৰ পিছত ফুল ষ্টপ আছে ফুল ষ্টপ দিব লাগিব আচলতে এক্সেট্ৰাটো সৰুৰূপে লিখিছে সেইকাৰণে এক্সেট্ৰা লিখিলে য'তেই নিলিখা কিয় এটা পইণ্ট দিব লাগে তাৰপিছত আহিলে গুৱাহাটী নতুন চেণ্টেন্স ষ্টাৰ্ট হ'ব আৰু এখন ঠাইৰ নামো হয় সেইকাৰণে যিটো কেপিটেল হ'ব ইজ অ প্লেচ অফ হিষ্টৰিক ইম্পৰ্টেঞ্চ ফুল ষ্টপ আহিল
তাৰ পিছত নতুন আৰু এটা সেন্টেন্স ষ্টাৰ্ট হ'ব সেইকাৰণে আই টু প্ৰথম লেটাৰ হিচাপে আই টু কেপিটেল হ'ব ইট ইজ দ্য কেপিটেল চিটি অফ আৱাৰ ষ্টেট ফুল ষ্টপ ডাব্লিউ টু কেপিটেল আহিব যিহেতু সেন্টেন্সৰ ফাৰ্ষ্ট লেটাৰ উই অল লাভ দিছ ৱণ্ডাৰফুল চিটি ইয়াতে ফুল ষ্টপ দিয়াই আছে এনেকুৱা এইটো মই আকৌ নতুনকৈ লিখি দেখাই আছোঁ তোমালোকে চাই ল'বা Students, hope you understand the activities well. Thanks for watching my videos. If you like my videos, then please subscribe my channel and please like and share my videos. Thank you.